এই লাগি গেল নোৱাৰিলে কেইটকা চোনা লাগে 2000 টকামান যায়খন আগলৈ কিনো লাগিছে এক্সেল দিব লাগিব ন এইডোখৰ হাফ আছে ন সেই ক্লাছটো এইফালে গ'লে কৰো বহি থকা যাবে চাই আছো আকাশ গ'লগে আকাশে খুব গাড়ীছে বাইক চাইক শুনিয়ালে আমাৰ পাৰিলে ভৰিটো ননমালো তই যি পাছ নি স্কুটি চলাব যে আৰু কেবি আগম টেংকিটো নাথাকে যে ভৰিকেইটা গিফ্ট কৰিব নোৱাৰি বেলেঞ্চো কৰিব নোৱাৰি প্ৰথমতো ঠেক বাকী ঠেকৰ পৰা বহল হৈ গৈ আছে দেখিছে নে লাষ্টৰ বহল দিলে মাইকী মানুহকে পাছ কৰিছে নাই স্কুল এনেই বেয়া পকাইলে গুচিয়ে যায় কাৰণে এই মাজত থাকি নহ'বলৈছোঁ একদম ঠেক স্কুটি আছে সেইটো হ'লে পাৰিব এইকেইটা নোৱাৰে ফাৰ্ষ্ট স্কুটিব লৈ লৈ আৰু নোৱাৰো পকাই যাওঁ মই ভাবিছিলো প্ৰথমতে কাটেই নাখায় হেণ্ডেল পেলাই দিছে ভৰিটো আকৌ প্ৰথমবাৰ নেদেখিলে লাগি পেলাই দিলে ভৰিটো মই পাছ কৰিলো নে বাৰু কৰিলি হে চালি মানুহ চাই আছিলো হে চালি মই চালো ই পাছ কৰিব এই এইটো আগৰ মডেল হয় হেণ্ডেলো পূৰা কাটি আছে এইখন লৈহে ফালে চা নাই এখন পালচাৰটো কেনেকৈ মাৰিব লাগে এই ইমান টান নাই ইয়াত দেখাইছে কাট নাখায় কাট নাখায় হেণ্ডেলটো কাট নাখায় এই ভৰি নমাই দিছে হেণ্ডেলটো কাট নাখায় বাদ দে ফেল হ'ল পালচাৰখন কাট নাখায় হেণ্ডেল কাট নাখায় আমাৰখনটো আৰু কাট এডভাইজাৰখন চাই যাওঁ গ'লে সেইখন পাৰিব নেকি ই ক'লে নেকি ক'লে নেকি এই ইমান টান নাই ইমান টান নাই ইমান দুটাকে লগাই হাফ ক্লাছ দিব লাগে যোনখন লাগে আনিবি সেইখন লাগে এনেকৈ চলাই চাব লাগে পাঁচ মাৰিলে
লাগি গলে নে তার লাইসেন্স নাই লাইসেন্স নাই চিধা কৰি ল গাড়ীখন লাগিয়ে গ'ল যা নিদিয়া হৈ গ'ল গাড়ীখন চিধা কৰি ল'ব লাগে সি সেইটো কাৰণে এল্টো হ'ব লাগে যোনে ডাঙৰ হৈ এল্টো লৈ আহিছে চাই দিনাটো চাই চাই যাব লাগিব আৰু ক'ত তোমালোকে দিব লাগিছিলে দেখাত চাব নোৱাৰা মাথা ঘূৰাই মাথা ঘূৰাই চাব নোৱাৰা মাথাটো ঘূৰালে কেঞ্চেল কৰি দিব সেই গ্লাছত চাই চাই যাব লাগিব আৰু লাগি যাব আগ চকা যদি চিধা আছে পাৰ হৈ যাব গাড়ীখন চিধা আছে ন পাৰ হৈ যাব এইবাৰ ফালি চালি পাৰ কৰি দিলে লাগি নালাগে